Hello friends, যদি আপোনালোকে আফটাৰ ইফেক্টত এনেকুৱা ধৰণৰ টেক্সট এনিমেশ্যন ক্ৰিয়েট কৰিব নাজানে তেতিয়া হলে আজি আমি এই টিউটোৰিয়েল ভিডিওটোত এই ইফেক্টটো কেনেকৈ ক্ৰিয়েট কৰা হয় তাকে শিকিম ভিডিওটো প্ৰথমৰ পৰা লাষ্টলৈকে চাব যাতে আপোনালোকৰ শিকোতে একো অসুবিধা নহয় এতিয়া বলক আমি ভিডিওটো আৰম্ভ কৰো এতিয়া কি কৰিম আমাৰ যোনটো আফটাৰ ইফেক্ট আছে আফটাৰ ইফেক্টত এটা মোৰ টেক্সট এটা লিখা আছে টেক্সট এটা বোল্ড ফন্ট ষ্টাইলত এটা কি কৰিম ইয়াতে যেতিয়া আফটাৰ ইফেক্টটো ওপেন কৰিব ইয়াতে টেক্সটটো আপোনালোকে লিখি ল'ব লিখি লৈ পেনে এলাইন কৰি ল'ব একদম মিডিলত তাৰপিছত কি কৰিব ইয়াতে যে এটা এৰো আছে এডালত ক্ৰিয়েট কৰিব তাৰপিছত ইয়াতে দেখিব এনিমেট ইয়াতে এবাৰ ক্লিক কৰি আপোনালোকে ইয়াতে যোনটো আছে স্কেল এটো এড কৰি ল'ব তাৰপিছত ৰেঞ্জ সিলেক্টৰত যাব তাৰপিছত আমি 1 সেকেন্ডত যাম পজিটিভ 100ত এটা কি ফ্ৰেম দিম এনেকুৱাকৈ ক্লিক কৰি আৰু মাইনাস কৰি দিম এটো সাইডে দি পেনে আপোনালোকে দুটা কি ফ্ৰেম পাব তাৰপিছত কি কৰিম এতিয়া আমি যোনটো ইয়াৰ স্কেলৰ ভ্যালু এটো 0 কৰিম কৰি পিনে আমি কি কৰিম এই যোনটো ৰেঞ্জ সিলেক্টৰ আছে এটোত আমি এডভান্সত যাম যাই পিনে ইয়াতে চাব পাৰে স্কয়াৰৰ জায়গাত শেপত স্কয়াৰৰ জায়গাত ৰেম্প আপ কৰিম ইজ হাইট জায়গাত আমি 50 ইজ লো 50 তাৰপিছত এতিয়া কি কৰিম আমি এটো ক্লোজ কৰিম কৰি পিনে আমি কি কৰিম এটো যোনটো আছে এনিমেটৰ 1 2 এটো কন্ট্ৰোল ডি প্ৰেছ কৰি আমি ডুপ্লিকেট কৰিম আৰু এনিমেটৰ 2 টুত যাম যাই পিনে আমি যোনটো স্কেল আছে ইয়া স্কেলৰ ভ্যালু এবাৰ 150 কৰিম কৰি পিনে এতিয়া কি কৰিম ইয়াতে যোনটো আপোনালোকৰ ৰেঞ্জ সিলেক্টৰ আছে এটো ওপেন কৰিব কৰি পিনে দেখিব অফসেট বুলি দুটা কি ফ্ৰেম আছে এই দুটাৰ লগত ক্লিক কৰাৰ লগে এটো ব্লু হৈ যাব তাই আমি পাঁচটা ফ্ৰেম আগুৱাত যাম আৰু এই কি ফ্ৰেম দুটা সিলেক্ট কৰি আমি আগুৱাই আনি আপোনালোকে চাব পাৰে আপোনালোকৰ এনেকুৱা এটা ইফেক্ট ক্ৰিয়েট হৈ যাব পপ আপ টেক্সট এনিমেশ্যনটো ক্ৰিয়েট হৈ যাব যদি ভিডিওটো ভাল লাগে লাইক কৰিব চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু ইনষ্টাগ্ৰামত ফলো কৰিব এনেকুৱা ধৰণৰ টিউটৰিয়েলবিলাক চোৱাৰ কাৰণে আজিলৈ এইখিনিয়ে থ্যাংক ইউ